লিউকোৰিয়া বা বগাস্ৰাৱ যোৱা ই সঁচাকৈ এটা বেমাৰ হয়নে নে এই অকল বেমাৰৰ লক্ষণহে? আহক সেই বিষয়ে আজি অলপ কথা পাতোঁ। নমস্কাৰ, মই ডক্টৰ সবিতা লস্কৰ সুবৰ্ণালীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। লিউকোৰিয়া বা বগাস্ৰাৱ সাধাৰণতে প্ৰত্যেকগৰাকী মহিলাই জীৱনৰ কেতিয়াবা নহয় কেতিয়াবা এই সমস্যাত ভোগ কৰে। আচলতে লিউকোৰিয়া কিন্তু কোনো বেমাৰ নহয়, ই কেতিয়াবা কিছুমান বেমাৰৰ লক্ষণহে হয় আৰু কিছুমান ক্ষেত্ৰত নৰ্মেলো হয়। আচৰিত হ'ল নেকি জানি পেলাই যে লিউকোৰিয়া নৰ্মেলো হ'ব পাৰে? হয়, লিউকোৰিয়াক সাধাৰণতে দুই ভাগত ভগোৱা হয়। এটা হ'ল নৰ্মেল লিউকোৰিয়া বা ফিজিঅ'লজিকেল লিউকোৰিয়া আৰু এটা হ'ল এবনৰ্মেল লিউকোৰিয়া বা পেথলজিকেল লিউকোৰিয়া। এবনৰ্মেল লিউকোৰিয়াৰ কথা জনাৰ আগতে আহক আমি জানো প্ৰথমতে নৰ্মেল লিউকোৰিয়া বা ফিজিঅ'লজিকেল লিউকোৰিয়া কি হয়। মহিলাসকলৰ ৰিপ্ৰডাক্টিভ ছিষ্টেমটোত ইউট্ৰাছ, চাৰ্ভিক্স, ভেজাইনা, ফেল'পিয়ান টিউবছ, অভেৰী এই গোটেইখিনি বস্তু আছে। এই প্ৰত্যেকটো পাৰ্টৰ পৰা কিছুমান ছিক্ৰেশ্যনছ নৰ্মেলিয়ে থাকে আৰু সেই ছিক্ৰেশ্যনছবোৰ নিগৰি পেলাই আহি পেলাই ভেজাইনেল ডিচাৰ্জ বা লিউকোৰিয়া হিচাপে গম পোৱা যায়। সাধাৰণতে লিউকোৰিয়া বুলিলে আমি চাৰ্ভিক্স বা ভেজাইনাৰ যিটো ছিক্ৰেশ্যন সেইটো বুলি বুজোঁ। প্ৰত্যেকগৰাকী মহিলাই পাৰ ডে 1 পৰা 5 ml লৈকে ভেজাইনেল ছিক্ৰেশ্যন নৰ্মেলিয়ে হ'ব পাৰে। কিছুমানৰ অলপমান কম হ'ব পাৰে, কিছুমানৰ অকণমান তাতকৈ বেছি হ'ব পাৰে। নৰ্মেল ছিক্ৰেশ্যনছটো সাধাৰণতে ৱাটাৰী হয়, অলপমান মিউকইড মানে পিছল হয় আৰু কালাৰলেছ হয় বা কেতিয়াবা মিল্কি হোৱাইট টাইপ হয়, পনীয়া গাখীৰৰ নিচিনা হ'ব আৰু অডৰলেছ হয়, মানে গোন্ধ নাথাকে। অবভিয়াছলি আপোনাৰ বডিৰ যিটো গোন্ধ সেইটো থাকিব। প্ৰত্যেকগৰাকী মহিলাৰে বা প্ৰত্যেকগৰাকী ইণ্ডিভিজুৱেলৰ এটা নিজৰ এটা স্মেল বা এটা অডৰ এটা থাকে, সেইটো থাকিবই। যেনেকৈ আপোনাৰ কাণৰ ৱেক্স থাকে, নাকৰ আপোনাৰ মিউকাছ থাকে বা চকুৰ পানী থাকে বা মুখত আমাৰ স্পিট থাকে, ঠিক তেনেদৰে ভেজাইনেল ছিক্ৰেশ্যনটো এটা পাৰ্ট অফ ক্লিনলিনেছ ছিষ্টেম বা প্ৰটেক্টিভ ছিষ্টেম হয়, যিটোৱে আপোনাক বাহিৰা বীজাণুৰ পৰা ৰক্ষা কৰি ৰাখে। এটা কন্যা শিশু যেতিয়া জন্ম হয় তেতিয়া প্ৰথম 10 দিনতে তেওঁৰ অলপমান ভেজাইনেল ডিচাৰ্জ আহিব পাৰে। কিয় জানেনে? মাকৰ গাৰ পৰা এটা হৰম'ন, ফিমেল হৰম'ন যিটো আছে ইষ্ট্ৰজেন বুলি কয়, সেইটো প্লেচেণ্টেল থ্ৰু দি কন্যা শিশুটোৰ গাত যাব পাৰে আৰু সেইটোৱে সেই নৰ্মেল ভেজাইনেল ছিক্ৰেশ্যনছখিনি কৰিব পাৰে। কেতিয়াবাতো অলপমান ব্লাড মিক্স ডিচাৰ্জো হয়, কিন্তু সেইটোত অকণো ভয় খাব নালাগে, ডেট ইজ কমপ্লিটলি নৰ্মেল। তাৰপিছত যেতিয়া কন্যা শিশুটো লাহে লাহে ডাঙৰ হয়, পিউবাৰ্টি হ'বলৈ আৰম্ভ কৰে, পিউবাৰ্টিৰ ওচৰ চাপে, তেতিয়াও কাৰণ তেওঁৰ ৰিপ্ৰডাক্টিভ ছিষ্টেমটো গ্ৰ' কৰি আছে, মেচিউৰিটিৰ ফালে গ্ৰ' কৰি আছে, তেনেহ'লে ইষ্ট্ৰজেন লেভেলছটো গাত লাহে লাহে বাঢ়ি আহে আৰু সেইটো কাৰণেও বহুত ক্ষেত্ৰত ভেজাইনেল ডিচাৰ্জ দেখা যায় বা বাঢ়ে, বা হয়তো মাকে মন কৰে যে ছোৱালীজনীৰ পেণ্টিত কিবা লাগি আহিছে। সাধাৰণতে মাকবিলাকৰ বহুত কনচাৰ্ণ হয়, কিন্তু এইটো নৰ্মেল, গতিকে এইটোত ভয় খাব নালাগে। আৰু যেতিয়া কন্যা শিশুটো ৰিপ্ৰডাক্টিভ এজ গ্ৰুপত আহে, তেতিয়াও মই যিটো ক'লোঁ যে নৰ্মেলি এগৰাকী মহিলাই 1 পৰা 5 ml লৈকে নৰ্মেল ভেজাইনেল ডিচাৰ্জ আহিব পাৰে, যিটো আপোনাৰ কালাৰলেছ হয়, অডৰলেছ হয়, মিল্কি হোৱাইট বা পনীয়া পানীৰ নিচিনা, আৰু সাধাৰণতে কণীৰ যিটো বগা অংশ তেনেকুৱা নিচিনা কালাৰটো হয় আৰু কনচিষ্টেঞ্চিটোও তেনেকুৱা পিছল অলপ তেনেকুৱা ধৰণৰ। ৰিপ্ৰডাক্টিভ চাইকেল আৰম্ভ হোৱাৰ পিছত, মানে আপোনালোকৰ মেনষ্ট্ৰুৱেশ্যন চাইকেল আৰম্ভ হোৱাৰ পিছত নৰ্মেলি এটা ভেজাইনেল ডিচাৰ্জটো আপুনি চাব সময়ত কিছুমান সময়ত বাঢ়িব, কিছুমান সময়ত কমিব। মাহেকীয়া হৈ উঠাৰ পিছৰ সপ্তাহটো সাধাৰণতে ইউজুৱেলি ড্ৰাই থাকে, সেইখিনি সময়ত ইমান ভেজাইনেল ডিচাৰ্জ নহয়, হ'লেও খুব মিনিমাল থাকিব। তাৰপিছত লাহে লাহে যেনেকৈ অভিউলেশ্যনৰ ওচৰ চাপিব, সেইখিনি সময়ত চাৰ্ভিক্সৰ পৰা যথেষ্ট সময়ত ছিক্ৰেশ্যন ওলায় যাতে স্পাৰ্মটো ইজিলি সোমাব পাৰে। সেইখিনি সময়ত যথেষ্ট ভেজাইনেল ছিক্ৰেশ্যন হোৱা দেখা যায়, সেইটো বেছি থিন হয়, ৱাটাৰী হয়, মিউকইড টাইপ হয়, সেইটোতো কমপ্লিটলি নৰ্মেল। আৰু তাৰপিছত লাহে লাহে যেনেকৈ আপুনি মেনষ্ট্ৰুৱেল চাইকেলৰ ওচৰ চাপিব, মেনষ্ট্ৰুৱেল ব্লিডিঙৰ টাইমৰ ওচৰ চাপিব, লাহে লাহে সেই বস্তুটো শুকাই আহে আৰু মাহেকীয়া হোৱাৰ 2-3-4 দিনমান আগতে অলপমান ষ্টিকি ডাঠ অলপমান ছিক্ৰেশ্যনছ হ'ব পাৰে আৰু তাৰপিছত মাহেকীয়াটো হয়। মাহেকীয়া হোৱাৰ সময়ত সাধাৰণতে হোৱাইট ডিচাৰ্জ কেতিয়াও নাযায়। ত' এইখিনি হ'লে নৰ্মেল ছিক্ৰেশ্যনছ। আৰু কেতিয়াবা প্ৰেগনেণ্ট মহিলাসকলৰ ক্ষেত্ৰত দেখা যায়, সেইখিনি সময়ত যিহেতু ইষ্ট্ৰজেন গাত বেছি থাকে, সেইখিনি সময়তো তেওঁলোকে অলপমান কমপ্লেইন কৰে যে তেওঁলোকৰ ভেজাইনেল ডিচাৰ্জ হৈছে, কিন্তু সেইটোও নৰ্মেল। আৰু কিছুমান হেবিটছ, যেনে ধৰি লওক আপোনাৰ বহুত দেৰি আপুনি থিয় হৈ কাম কৰিছে, বা আপোনাৰ কনষ্টিপেশ্যন আছে, বা আপোনাৰ ছিডেণ্টেৰী লাইফষ্টাইল, পানী কমকৈ খাইছে, এনেকুৱা ধৰণৰ ক্ষেত্ৰতো কিছুমান মহিলাৰ অলপমান হোৱাইট ডিচাৰ্জটো বেছিকৈ বাঢ়া দেখা যায়।
আৰু কেতিয়াবা অৰেল কণ্ট্ৰাচেপ্টিভ পিলছ যিটো আপোনাৰ গৰ্ভনিৰোধক পিলছবিলাক ব্যৱহাৰ কৰে তেতিয়াও কেতিয়াবা দেখা যায় যে চাৰ্ভাইকেল ইৰ'শ্যন হয় আচলতে সেইটো ক্ষেত্ৰত কিছুমান মহিলাৰ, আৰু তেতিয়াও অলপমান ভেজাইনেল ডিচাৰ্জটো বেছি হয়। বা আপোনাৰ যদি IUCD ব্যৱহাৰ কৰিছে, যেনে কপাৰটি ব্যৱহাৰ কৰিছে, কপাৰটি ব্যৱহাৰ কৰিলেও কেতিয়াবা যিহেতু থ্ৰেডডাল বাহিৰত ওলাই থাকে কিছুমান মহিলাৰ, সকলোৰে নহয় দেই, কপাৰটিটো এনেই খুব ভাল বস্তু, আপোনালোকে সেইটো ক্ষেত্ৰত ভয় নাখাব, পাৰিলে সেইটো লগাব লাগে, খুবেই সস্তাটো হয় আৰু খুব ভাল কাম কৰে যদিহে বডিয়ে সহ্য কৰিব পাৰে। চ' কেতিয়াবা কপাৰটিৰ যিডাল থ্ৰেড বাহিৰত ওলাই থাকে সেইটোৱে কেতিয়াবা কিছুমান মহিলাক ইৰিটেশ্যন কৰে আৰু তেওঁলোকৰ অকণমান ভেজাইনেল ডিচাৰ্জটো বেছি হয়। কিন্তু সেইটো কাৰণে কপাৰটিটো উলিয়াই দিব নালাগে, লাহে লাহে বডিটো এডজাষ্ট হৈ যায়। আৰু কিছুমান সংখ্যক মহিলাৰ যাৰ ৰেট্ৰভাৰ্টেড ইউট্ৰাছ থাকে, তাৰমানে ইউট্ৰাছৰ এটা নৰ্মেল ডিৰেকশ্যন থাকে, সি যেনেকৈ থাকিব লাগে, যদি সেইটো নাথাকি পেলাই সি উল্টা ছাইডেড থাকে, কিছুমানৰ কেতিয়াবা কিছুমান ইনফেকশ্যনৰ কাৰণেও হয় এইটো পৰিস্থিতি, বা কিছুমানৰ নৰ্মেলিও তেনেকুৱা থাকে। চ' সেইসকল মহিলাৰো কেতিয়াবা দেখুওৱা যায় যে সেনেকৈ হ'লে সাধাৰণতে পেলভিক কনজেশ্যন, তাৰমানে পেলভিছত আমাৰ ৰিপ্ৰডাক্টিভ অৰ্গেনৰ সেইখিনিত ব্লাড চাৰ্কুলেশ্যনটো বেছি হৈ যায়, সেইখিনি সময়ত ব্লাডৰ প্ৰেছাৰটো বাঢ়ি যায়। ত' তেতিয়াও দেখা যায় যে তেওঁলোকৰ অলপমান ভেজাইনেল ডিচাৰ্জটো বেছি হয়। এতিয়া আহোঁ এবনৰ্মেল ভেজাইনেল ডিচাৰ্জৰ ওপৰত। এবনৰ্মেল ভেজাইনেল ডিচাৰ্জ সাধাৰণতে মষ্ট কমনলি দুটা কাৰণতে হয়, এটা হ'ল বেক্টেৰিয়েল কাৰণ, এটা হ'ল ফাংগেল কাৰণ। ফাংগেল ডিচাৰ্জটোত আপোনাৰ অবভিয়াছলি যেনেকৈ মই ক'লোঁ ভেজাইনেল ডিচাৰ্জৰ যিখিনি কেৰেক্টাৰিষ্টিক মই ক'লোঁ তেনেকুৱা ধৰণৰ নহয়। আপোনাৰ সেইখিনি সময়ত বেছিকৈ ডিচাৰ্জটো হোৱা আৰম্ভ হ'ব, অলপমান ফটা গাখীৰ বা দৈ নিচিনা হোৱা আৰম্ভ হ'ব, খজুৱতি আৰম্ভ হ'ব। কিছুমানৰ সেইখিনি সময়ত দেখা যায় যে অলপমান খজুৱাতে গোটেই ৰঙা পৰি যায় ছালটো, ছাল এৰাই পেলাই পাছত পেইন হোৱা আৰম্ভ হয়, পেচাবৰ অকণমান জ্বলন পূৰণ আৰম্ভ হয়, পেচাব কৰিলে অকণমান বিষ ধৰণৰ আৰম্ভ হয়, কাৰণ পেচাবৰ যিটো ৰাস্তা আৰু মাহেকীয়া ৰাস্তা সেই দুটা প্ৰায় একদম ওচৰা ওচৰি মহিলাসকলৰ ক্ষেত্ৰত। চ' দুইটাৰ ইটোৰ পৰা সিটোলৈ মানে খুচৰি যায় আল্টিমেটলি ইনফেকশ্যনটো, বা আপোনাৰ খজুৱতিৰ কাৰণেও সেইখিনি জেগাত ইঞ্জুৰি হৈ পেলাই, স্কিনটো ইঞ্জুৰি হৈ পেলাই তেনেকুৱা ধৰণৰ কিছুমান প্ৰব্লেম অহা দেখা যায়। আৰু নেক্সটটো হ'ল বেক্টেৰিয়েল ইনফেকশ্যনৰ কাৰণে, সেইটোক বেক্টেৰিয়েল ভেজাইনোচিছ বুলি কোৱা হয়। এইটোতো সাধাৰণতে মিউকোপুৰুলেণ্ট এটা মানে অলপমান পুজৰ টাইপ আপোনাৰ অলপমান ডিচাৰ্জ হোৱা দেখা যায়, অলপ গোন্ধ পাব সেইটো আপোনাৰ, আৰু কিছুমানৰ হালধীয়া নিচিনাও দেখা যায় কিছুমান ডিচাৰ্জ, আৰু লগতে আপোনাৰ পেইন হ'ব পাৰে, এইটোত ভিতৰৰ ফালে ডিপ চিটেড পেইন হ'ব পাৰে, আপোনাৰ পাৰ্টনাৰৰ লগত থাকিলে বা ইণ্টাৰক'ৰ্চ কৰিলে আপোনাৰ পেইন অনুভৱ হ'ব পাৰে, লগতে খজুৱতিও থাকিব পাৰে, ইৰ'শ্যন হৈ পেলাই বাহিৰত যেতিয়া ডিচাৰ্জটো লাগি আপোনাৰ ছালখিনি অকণমান সেমেকা হৈ থাকিলে লগতে ছেকেণ্ডেৰী ফাংগেল ইনফেকশ্যনো আহি যায়। কেতিয়াবা দুইটা বস্তুৱে একেলগে হয়, বেক্টেৰিয়েল আৰু ফাংগেল দুইটা বস্তুও কেতিয়াবা একেলগে হোৱা দেখা যায়। লগতে আৰু বিভিন্ন ধৰণৰ ইনফেকশ্যন আছে, যেনে ট্ৰাইকোমোনাছ ভেজাইনাইটিছ, যিটো ছেক্সুৱেলি ট্ৰান্সমিটেডো হয়, আৰু কিছুমান ছেক্সুৱেলি ট্ৰান্সমিটেড ডিজৰ্ডাৰ্ছ আছে, যেনে গনৰিয়া, চিফিলিছ, এইবিলাকতো কিছুমান মহিলাৰ দেখা যায় যে ভেজাইনেল ডিচাৰ্জ হৈছে, তাতো আপোনাৰ মিউকোপুৰুলেণ্ট হ'ব, মানে পুজ টাইপৰ হ'ব। আৰু ট্ৰাইকোমোনাছিছটো যিটো ক'লোঁ মই এইমাত্ৰ, এইটোতো সাধাৰণতে অকণমান ফ্ৰথি, মানে অলপমান ফেন টাইপ হয়, আৰু জেগাখিনি খুব ৰঙা পৰে, আৰু লাষ্টত গৈ পেলাই কিছুমানৰ গুটি উঠাও দেখা যায়। আপোনাৰ ভেজাইনেল ডিচাৰ্জটো আপোনাৰ কি কাৰণে হৈছে সেইটো বেচিকেলি আপুনি গম পাব আপোনাৰ চিমটমছখিনিৰ কাৰণে। যদি আপোনাৰ নৰ্মেল ভেজাইনেল ডিচাৰ্জ হৈছে, নৰ্মেল লিউকৰিয়া হৈছে, তেতিয়া সাধাৰণতে আপোনাৰ পেইন বা খজুৱতি বা বাহিৰত কিবা গুটি বা ভেজাইনাৰ বাহিৰৰ অংশখিনি কেতিয়াবা কিছুমান ক্ষেত্ৰত ফুলা নিচিনাও হয় কিছুমান ইনফেকশ্যনত, সেইবিলাক কেতিয়াও দেখা নাপায়। যদি আপোনাৰ ভেজাইনেল ডিচাৰ্জটো ছাডেন অনছেট হৈছে, লগতে এইখিনি চিমটমছ আহিছে, তেতিয়াহ'লে গম পাব যে আপোনাৰ ইনফেকশ্যনৰ কাৰণে হৈছে, হয়তো ফাংগেল হ'ব পাৰে বা বেক্টেৰিয়েল হ'ব পাৰে বা বেলেগ কিবা কাৰণত হ'ব পাৰে, তেতিয়া আপুনি নিশ্চয়কৈ ডক্টৰৰ ওচৰত যাব। কিন্তু যদি আপুনি দেখিছে যে আপুনি নৰ্মেল ভেজাইনেল ডিচাৰ্জৰ নিচিনা আপোনাৰ কেৰেক্টাৰিষ্টিক হৈছে, মাহেকীয়াৰ কিছুমান সময়ত আপোনাৰ হৈছে, খজুৱতি নাই, নৰ্মেল অৰ্ডাৰ আছে, হয়তো আপুনি পেণ্টিটো 2-3বাৰ চেঞ্জ কৰিব লগা হ'ব পাৰে, কাৰণ কিছুমান ক্ষেত্ৰত কিছুমান মহিলাৰ অলপ বেছি হয় আৰু কিছুমান কম হয়। চ' সেইটো নৰ্মেল, গতিকে সেইটোত আপুনি ভয় খাব নালাগে, হয়তো অলপমান লাইফষ্টাইল চেঞ্জ কৰিলে যথেষ্টখিনি আৰাম পাব এইখিনিৰ পৰা। চ' ভেজাইনেল ডিচাৰ্জটো সদায় কেতিয়াবা ইনফেকশ্যনৰ কাৰণে নহয়, নৰ্মেলো আছে, এবনৰ্মেলো আছে। এই বস্তুটো জানিলে আপোনালোকৰ কাৰণে সুবিধা হয়। সাধাৰণতে যিসকল মহিলাৰ খুব এনজিয়াছ, যিসকলে ভয় খাই থাকে, মোৰ কেঞ্চাৰ হ'ল নেকি, কিবা হ'ল নেকি, সেইবিলাক যদি ভাবি থাকে, তেওঁলোকৰ ক্ষেত্ৰত দেখা যায় যে অকণমান হ'লেই খুব ভয় খায় আৰু আল্টিমেটলি বেছি হৈ যায়। কেতিয়াবা কিন্তু এইটো চাইক'লজিকেলি ৰিলেটেড হয় বুলিও আমি কওঁ। যিমানে ভাবিব আপুনি, যিমানে ষ্ট্ৰেছ ল'ব, সিমানে আপোনাৰ ডিচাৰ্জ বাঢ়ি গৈ থাকিব। আৰু এইটোৰ ওপৰত বহুত ভুল ধাৰণা আছে মহিলাসকলৰ, যে বহুতে আহি পেলাই কয়, বাইদেউ মই কণী খালোঁ, বাইদেউ মই গাখীৰ খালোঁ, তাৰপিছত মোৰ এইটো ভেজাইনেল ডিচাৰ্জ বেছি হোৱা আৰম্ভ হ'ল। এইটো একেবাৰে ভুল ধাৰণা। কোনো খোৱা বস্তুৰ লগত ভেজাইনেল ডিচাৰ্জৰ ৰিলেশ্যন একো নাই, বা আপোনাৰ
কিবা কৰিলে আপোনাৰ ভেজাইনেল ডিসচাৰ্জৰ বাঢ়ি যাব সেনেকুৱা ধৰণৰ একো নাই কিছুমানে আহি পেলাই কয় যে মই ক্ষীণাই গৈছোঁ শুকাই গৈছোঁ মোৰ একেবাৰে একো খাবলৈ মন নোযোৱা হৈছে মোৰ ইমান লিকৰীয়া হয় ইমান ভেজাইনেল ডিসচাৰ্জ হয় সেইটো ভুল ধাৰণা ভেজাইনেল ডিসচাৰ্জৰ লগত আপোনাৰ সেনেকুৱা ধৰণৰ যদি নৰ্মেল ভেজাইনেল ডিসচাৰ্জ আছে সেইটো একোৱে নহয় আৰু সাধাৰণতে দেখা যায় যে মেক্সিমাম মহিলাসকলে যিসকলে ভেজাইনেল ডিসচাৰ্জ কমপ্লেইন কৰে সাধাৰণতে এইটো দেখা যায় যে নৰ্মেল ভেজাইনেল ডিসচাৰ্জ তেওঁলোকে বেছি ভয় খাই থাকে কাৰণে আল্টিমেটলি মানে সেইটো বেছি বৰ্ডাৰ কৰা আৰম্ভ কৰে আপুনি যদি ভাবি থাকে যে এইটো মোৰ বেমাৰ হৈছে তেনেহ'লে কি হয় প্ৰত্যেকটো বস্তুৱে আপুনি সেইটোৰ ওপৰত লিংক কৰা আৰম্ভ কৰে মোৰ আপোনাৰ যদি গাও বেয়া লাগে আপোনাৰ মূৰটোও যদি ঘূৰাই আপোনাৰ অকণমান দুৰ্বল ভাৱ অনুভৱ হয় আপুনি তেতিয়া ভাবিব যে এইটো মোৰ ভেজাইনেল ডিসচাৰ্জটোৰ কাৰণে হৈছে কিন্তু আচলতে নহয় যিকেইটা কৈছোঁ মই ভেজাইনেল ডিসচাৰ্জৰ কেৰেক্টাৰিষ্টিক যিখিনি ইনফেকশ্যনৰ কাৰণে হয় সেইখিনি স্পেচিফিকেলি তেনেকুৱা যদি আপোনাৰ ভেজাইনেল ডিসচাৰ্জটো খুব বেছি হৈছে ফাটা দৈৰ নিচিনা হৈছে বিৰাট বেয়া গোন্ধ ওলাইছে ফ্ৰথি বা ফেন ওলোৱা হৈছে গ্ৰীনিছ বা সেউজীয়া নিচিনা বা ৰঙচুৱা বা আপোনাৰ পুজৰ নিচিনা হৈছে লগতে আপোনাৰ পেইন হৈছে খজুতি হৈছে পেচাবৰ ইনফেকশ্যনৰ নিচিনা ভাৱ হৈছে ঘনে পেচাব হৈছে পেচাব কৰিলে পেইন হৈছে এইবিলাক ধৰণৰ যদি আপোনাৰ চিমটমছ আছে তেতিয়া আপুনি গম পাব যে আপোনাৰ ভেজাইনেল ডিসচাৰ্জটো আচলতে ইনফেকশ্যন বা বেলেগ কিবা কাৰণত হৈছে নৰ্মেল নহয় আৰু তেতিয়া ডেফিনেটলি আপোনালোকে ডক্টৰৰ হেল্প ল'ব বা ডক্টৰ বা গাইনকলজিষ্টৰ ওচৰত আহি কনচাল্ট কৰিব আৰু এতিয়া আমি কেনেকৈ ডায়েগন'জ কৰোঁ যে আপোনাৰ কি ধৰণৰ বা কি কাৰণত আপোনাৰ ইনফেকশ্যনটো হৈছে প্ৰথমতে যেতিয়া আপুনি আমাৰ ওচৰলৈ আহিব আমি আপোনাক এটা স্পেকুলাম এক্সামিনেশ্যন কৰিম মানে আমি আপোনাৰ ভেজাইনাৰ ভিতৰখন চাম কিবা চেঞ্জেছ আহিছে নেকি কি দেখিছোঁ কি নাই দেখা আৰু আপোনাৰ ডিসচাৰ্জটো আমি টেষ্ট কৰিম আৰু সেইটো টেষ্টেই যথেষ্ট আচলতে তাতকৈ বেছি ফাৰ্ডাৰ ইমান ইনভেচিভ প্ৰচিডিউৰৰ দৰকাৰেই নাই সেইখিনি কৰিলে আমি গম পাই যাওঁ আপোনাৰ ফাংগেল হৈছে নে আপোনাৰ বেক্টেৰিয়েল হৈছে নে বেলেগ আপোনাৰ কিবা এষ্টিডিৰ কাৰণে ডেফিনেটলি আমি আৰু এবাৰ কিছুমান ব্লাড টেষ্ট কৰিম বা পেপস্মিয়াৰো কেতিয়াবা কৰা যায় এইটো গম পাবলৈ যে কিবা বেয়া বেমাৰ বা চাৰ্ভাইকেল কেঞ্চাৰটো নাই চাৰ্ভাইকেল কেঞ্চাৰ আৰ্লি ডিটেকশ্যনৰ কাৰণে মই এটা পেপস্মিয়াৰৰ ওপৰত এটা ভিডিঅ' বনাইছোঁ তাৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম সেইটো আপোনালোকে চাব আৰু প্ৰত্যেকগৰাকী মহিলাই মই আকৌ কওঁ খুবেই জৰুৰী এইটো কৰাটো ভেজাইনেল ডিসচাৰ্জ চাৰ্ভাইকেল কেঞ্চাৰৰো কিছুমান চিমটমছৰ ভিতৰত আহে গতিকে সেইটো যাতে নহয় সেইটো আপোনালোকে জানিব বুজিব আৰু এইটো টেষ্ট কৰিব মাত্ৰ 3 বছৰত এবাৰ কৰিব লাগে দেই এবাৰ যেতিয়া আমি গম পাই যাওঁ যে আপোনাৰ ইনফেকশ্যনটো কি কাৰণত হৈছে দেন ইট ইজ ভেৰি ইজি টু ট্ৰিট যদি ফাংগেল ইনফেকশ্যন হৈছে তেনেহ'লে এণ্টিফাংগেল দিয়া হয় কিছুমান খাবলৈও দিয়া হয় কিছুমান তলফালে লগাবলৈও দিয়া হয় বা যদি বেক্টেৰিয়েল ইনফেকশ্যন হৈছে তেনেহ'লেও খাবলৈও দিয়া হয় আৰু কিছুমান ক্ষেত্ৰত আপোনাৰ পাৰ্টনাৰকো ট্ৰিট কৰা অতিকে জৰুৰী হৈ পৰে একে সময়তে ট্ৰিট কৰিব লাগে কাৰণ কিছুমান ক্ষেত্ৰত দেখা যায় যে বোথ পাৰ্টনাৰৰ এই ইনফেকশ্যনটো খুচৰে এইজনৰ পৰা সিজনলৈ সিচৰে স্পেচিয়েলি ছেক্সুৱেলি ট্ৰান্সমিটেড যিবিলাক ডিজৰ্ডাৰ্ছ আছে সেইবিলাকত চ' সেইটো ক্ষেত্ৰত একে সময়তে দুইজনকে ট্ৰিটমেণ্ট কৰিলে সাধাৰণতে এই বেমাৰটোৰ পৰা ৰক্ষা কৰিব পাৰে চ' গতিকে ভেজাইনেল ডিসচাৰ্জ বা লিউকোৰিয়া এইটো একো সাংঘাতিক বা একো চিৰিয়াছ বেমাৰ নহয় যদিহে আপুনি সময়ত তাৰ ডিটেকশ্যন কৰে বা প্ৰিকশ্যনছ বা প্ৰিভেনশ্যন কৰিবলৈ বা প্ৰপাৰ ট্ৰিটমেণ্ট আপুনি লৈছে সেইখিনি সময়ত গতিকে এইটো স্প্ৰেড হ'বলৈ দিব নালাগে যদি কিবা কাৰণত আপোনাৰ ইনফেকশ্যনৰ কাৰণে ভেজাইনেল ডিসচাৰ্জ হৈছে স্প্ৰেড হ'বলৈ দিব নালাগে আৰু স্পেচিয়েলি কিছুমান যিবিলাক গ্ৰেডেড ডিজিজ যিটো মই ক'লোঁ চাৰ্ভাইকেল কেঞ্চাৰৰ কাৰণেও কেতিয়াবা ভেজাইনেল ডিসচাৰ্জ হয় সেইবিলাক বস্তু আগতে ৰুল আউট কৰি পেলাই নিজে সাৱধান আৰু সুৰক্ষিত হৈ থাকিব লাগে এতিয়া আমি এইবোৰ বস্তু প্ৰিভেনশ্যন কেনেকৈ কৰিব পাৰোঁ অবভিয়াছলি ইনফেকশ্যনৰ কাৰণে যিটো হৈছে সেইটো আপুনি সেইটোৰ পৰা বাচিবৰ কাৰণে হ'লে আপুনি ডেফিনেটলি নিজকে হাইজেনিকেলি আপুনি খুব ভাল কৰি ৰাখিব লাগিব ভালদৰে চাফ চিকুণ হৈ থাকিব লাগিব প্ৰত্যেকবাৰ যেতিয়া আপোনালোকে টয়লেটত যায় ইউৰিন পাছ কৰে সেইখিনি সময়ত আপোনালোকে নৰ্মেলি যিটো পানী আছে সেইটো দি ধুই পেলাই আপোনাৰ নৰ্মেল টিচু পেপাৰ দি আপুনি মুচিব পাৰে বা আপোনাৰ শুকান চাফা কাপোৰ দি যিটো আমাৰ বাথৰুমত ব্যৱহাৰ কৰা হেণ্ড টাৱেল থাকে সেনেকুৱা ধৰণেৰে আপুনি চাফা কৰি ৰাখিব আৰু যেতিয়া মুচিলে আপোনাৰ ভেজাইনাটো সাধাৰণতে মহিলাসকলে জাষ্ট ডেপ কৰিব লাগে মানে পেট ড্ৰাই বুলি কওঁ আমি এইটো জাষ্ট ডেপ কৰিব লাগে এনেকৈ জোৰে মুচি পেলাই এইটো বস্তু আপোনাৰ ড্ৰাই কৰিব চেষ্টা কৰিব নালাগে কাৰণ ভেজাইনাৰ স্কিনখন খুব চেঞ্চিটিভ হয় আৰু তেতিয়াও কেতিয়াবা কিছুমান ইনজুৰি হয় ছেকেণ্ডলি কিছুমান মহিলাৰ এইটো থাকে যে তেওঁলোকে কিছুমান পাৰফিউম দিও ব্যৱহাৰ কৰে তলফালে পাৰফিউম দিও ব্যৱহাৰ কৰে লগতে বাৰে ধুৱে কিছুমানেতো ডেটল দিও ধুৱে কিন্তু এইবিলাক কাম কৰিব নালাগে বা ভিতৰত একো ধৰণৰ যদিহে ডক্টৰে প্ৰেছক্ৰাইব কৰা নাই তেনে একো ধৰণৰ দৰৱ পাতি বা পাউডাৰ বা ক্ৰীম একো ধৰণৰ এনেকুৱা ধৰণৰ বস্তু ব্যৱহাৰ নকৰিব নৰ্মেলি ভেজাইনাত কি হয় কিছুমান ভাল বেক্টেৰিয়া থাকে টোডাৰলাইন বেচিলাই বুলি কয় লেক্টোবেচিলাছ এইবিলাকে সাধাৰণতে ভেজাইনাটো নৰ্মেলি ক্লিন কৰি ৰখাত সহায় কৰে প্লাছ আপোনাৰ জেগাখিনি
ছিকিউৰ কৰি ৰাখে যাতে বেয়া বস্তু বাহিৰৰ পৰা সোমাব নোৱাৰে কিছুমান মহিলাইতো আহি পেলাই কয় বাইদেউ মই আঙুলি সোমাই দিওঁ তথাপিও মোৰ ভেজাইনেল ডিচাৰ্জ হৈছে মই কওঁ যে আপোনালোকে উল্টাহে কৰিছে আৰুহে বেছি ইনভাইট কৰিছে ইনফেকশ্যন নৰ্মেল যিটো আমাৰ ক্লিননেছ আছে সেইটো কাৰণে নৰ্মেলি আপুনি যিটো পানী দি মই যিটো কৈছোঁ চিম্পলি পানী দি ধুব গা ধোৱা সময়ত নৰ্মেল যেনেকৈ আপুনি গাত চাবোন ব্যৱহাৰ কৰে তেনেকৈ কৰিব পাৰে বা আজিকালিতো পেৰিনিয়েল ৱাছবিলাক খুবেই কমাৰ্চিয়েলাইজ হৈ গৈছে সেয়াও আপুনি ব্যৱহাৰ কৰিব পাৰে একো বেয়া নহয় কিন্তু এবাৰেই ব্যৱহাৰ কৰিব বাৰে বাৰে ধুই থকাৰ কোনো যুক্তি নাই ডেটল দি সোমোৱাবৰ যুক্তি নাই ভিতৰৰ ফালে পানী সোমোৱাই পেলাই আঙুলি সোমোৱাই পেলাই ধোৱাৰো কোনো যুক্তি নাই সেইবিলাক কৰিলে কি হয় ভিতৰৰ যিটো আমাৰ নৰ্মেল ভাল বেক্টেৰিয়া যিটো আমাক ছেফটি দি ৰাখিছে সেইটো বস্তু ৱাশ্ব আউট হৈ যায় আৰু কি হয় আপোনাৰ উল্টাহে হ'ব ইনফেকশ্যন বেছিহে হ'ব বা যাৰ যদি কোনোবাৰ আপোনাৰ কনষ্টিপেশ্যন আছে আপুনি প্ৰচুৰ পৰিমাণে পানী খাওক ফাইবাৰ ৰিচ ফুড খাওক কনষ্টিপেশ্যনটো নাইকিয়া কৰিবলৈ চেষ্টা কৰক যদি চিডেণ্টেৰী লাইফষ্টাইল আছে ৰেগুলাৰ এক্সাৰচাইজ কৰক বেলেঞ্চ ডায়েট খাওক যদি অভাৰ ৱেইট আপুনি তেতিয়াও কি হয় ফাংগেল ইনফেকশ্যন বা যিকোনো ধৰণৰ ইনফেকশ্যন হোৱা কমন কাৰণ সেই জেগাখিনি বেছিকৈ মইষ্ট হৈ থাকে চ' যিবিলাক বস্তু আপুনি নিজে চেঞ্জ কৰিব পাৰে সেইখিনি আপুনি ডেফিনেটলি কৰিব চেষ্টা কৰিব লগতে আপুনি কি কাপোৰ পিন্ধিছে চিন্থেটিক বা নাইলন এনেকুৱা ধৰণৰ কাপোৰ নিপিন্ধিব তলফালে পিয়'ৰ কটনৰ কাপোৰ ব্যৱহাৰ কৰিব কাৰণ সেইবিলাক এয়াৰী হয় আপোনাৰ ব্ৰিডেবল বুলি যিটো কওঁ আমি আমাৰ যেনেকৈ শ্বাস প্ৰশ্বাস লওঁতে আপোনাৰ মুকলি বতাহৰ দৰকাৰ হয় আমাৰ তলফালেও ব্ৰিডেবল ক্লথ পিন্ধাটো আপোনাৰ খুবেই জৰুৰী যাতে নৰ্মেল বতাহৰ চলাচল থাকে জেগাখিনি ড্ৰাই শুকান আৰু হেল্ডি হৈ থাকে যদি আপুনি বেছি ঘামিছে আপুনি মুচি পেলাই নিজকে শুকান কৰি ৰাখিব চ' এইবিলাক কিছুমান বেছিক বস্তু যিটো আপুনি কৰি পেলাই যিটো নৰ্মেল আমাৰ ভেজাইনেল ডিচাৰ্জ যদি আপোনাৰ ভাবিছে বা আপোনাৰ মনত ধাৰণা হৈছে যে এইটো বেছি হৈছে সেইটোৰ পৰা আপুনি ৰক্ষা পাব পাৰে গতিকে আশা ৰাখিছোঁ আজি আপোনালোকে ভালদৰে বুজি পালে যে এবনৰ্মেল ভেজাইনেল ডিচাৰ্জ আৰু নৰ্মেল ভেজাইনেল ডিচাৰ্জ কি হয় যে ভেজাইনেল ডিচাৰ্জ বা লিউকৰিয়া যে নৰ্মেলিও মহিলাসকলৰ হ'ব পাৰে আশা ৰাখিছোঁ এইটো আপোনালোকে আজি ভালদৰে বুজি পাইছে আৰু ভয় খাব নালাগে যিকোনো ধৰণৰ পৰিস্থিতিত ভয় নাখাব আমিবিলাক আছোঁ আপোনালোকক হেল্প কৰিবলৈ তেনেহ'লে আজিলৈ আহিছোঁ নমস্কাৰ